আসসালামু এডুকেশন চ্যানেলে স্বাগত। আজি আলোচনা কৰিম তোমালোকৰ 2 নম্বৰ কৰ অনুশীলনীৰ 4 নম্বৰৰ পৰা যোগফল উলিওৱাৰ পৰা আছে। প্ৰথম আছে 35 যোগ 21। ইয়াত আমি গম পাওঁ যে যোগফল কেনেকৈ উলিয়াই। আমি পোনে পোনে পাতিছোঁ, 5 × 1 = 6, 3 × 2 = 5, অৰ্থাৎ 35 আৰু 21 যোগ কৰিলে পাম আমি 56। তেনেকৈ খটো আছে, 0 + 9 = 9 হ'ব। মই আগৰ ভিডিঅ'টো দেখুৱাইছোঁ তোমালোকক, 0 যিকোনো সংখ্যা যোগ কৰিলে যোগফলটো সেই সংখ্যাটোৱেই হ'ব। 7 + 1 = 8। পিছৰটো গৰু আছে, একেই 8 + 0 = 8। 8 + 0 = 8, 3 + 5 = 8। ঘটো 4 × 1 = 5, 4 × 3 = 7। তোমালোকে নেওঁতাখন, যোগৰ নেওঁতাখন মুখস্থ কৰিবা, তেতিয়া অংকখিনি কৰোঁতে একো অসুবিধা নহয়। মুখস্থ কৰিবা ৰাতিপুৱা গধূলি। ইয়াত হ'ব 1 হাতে 8 হ'ব আৰু 8টো তললৈ নামি আহিব, কাৰণ 8ৰ তলত একো নাই। প্ৰথম শ্ৰটো হ'ব 5 × 2 = 7, একক ঘৰৰ সংখ্যাটো যোগ হ'ব 5 × 2 = 7 আৰু 5টো তললৈ নামি আহিব। 57 হ'ল, ঠিক আছে। দ্বিতীয় শ্ৰটো 7 × 8 = 15। ইয়াত চোৱা, এইটো উকলা যোগ আহি গ'ল। ইয়াত 7 × 8 = 15, 15 + 5 = 1, 1টো কি হ'ল, উকলি গ'ল, অৰ্থাৎ ওপৰলৈ গ'লগৈ। তো আমাৰ কি হ'ব, 5 × 2 = 7, এই 7 × 1 = 8 হ'ব, উকলা 1 × 1 = 8 আমাৰ যোগ হ'ব। 5 × 2 = 7 হ'ল, 7 × 1 = 8, যিটো সংখ্যা উকলিছিলে, 1টো উকলিছিলে, সেই উকলা 1টোৱে 7ৰ লগত যোগ হৈ 8 হৈছে। তেনেকৈ 9 × 7 = 16, উকলিলে 1, 3 × 1 = 4, উকলা 1 = 5। উকলা 1টো নাপাতিলেও হয় বা তোমালোকে এনেকৈ দেখুৱাব পাৰা, ওপৰত পাতি 1 হয় দেই এইটো। তাৰপিছত যহটো আছে, 5 × 8 = 13, 3 উকলিলে 1, 7 × 1 = 8, উকলা 1 = 9। নিয়টো 6 × 6 = 12, 2 উকলিলে 1, 4 × 3 = 7, উকলা 1 = 8। এইখিনি প্ৰেক্টিচ কৰিবা, তেতিয়া খুব প্ৰেক্টিচ কৰিবা, তেতিয়া ইজি হ'ব কৰিবলৈ। 8 × 5 = 13, 3 উকলিলে 1, 5 × 2 = 7, উকলা 1 = 8। এই 1টো যে উকলি গৈছিলে, এইটো ইয়াত পাতিব পৰা নাপাতিলেও হয়, ঠিক আছে, পাতিলেও হ'ব নাপাতিলেও হ'ব। তাৰপিছত আহিলে 9 × 9 = 18, 8 উকলিলে 1, 2 × 4 = 6, 6 × 1 = 7। এইকেইটা আছিলে আনচাৰ, ভালকৈ চাই লোৱা। 5 নম্বৰটোলৈ আহিছোঁ, পথালিকৈ যোগ কৰা। আগৰ ভিডিঅ'টোত আছে পথালিকৈ যোগ কৰা মই কেনেকুৱা দেখাইছিলোঁ। এতিয়া চব পথালিকৈ যোগ কৰা হ'লে কি হ'ব, সংখ্যাটো দিছে 3, 6, 2, 5 নম্বৰটো ক'তো আছে 3 + 6 + 2, তাৰমানে আমি প্ৰথম এই সংখ্যা দুটা যোগ কৰিম, 3, 6, 9, তাৰপিছত 2টো যোগ কৰিম পিছত। এতিয়া 9, 2 = 11, আনচাৰটো হ'ব 11, এইটো আনচাৰ হ'ব 11। তোমালোকে বহীত পাতিবা, মই ইয়াত পাতি দেখাইছোঁ, বহীত প্ৰেক্টিচটো কৰিলে তোমালোকে পৰীক্ষাত পাৰিবা। খটো আছে, খটো মই ইয়াতে পাতি দিছোঁ, তোমালোকে বহীত পাতি ল'বা, ঠিক আছে। 5 + 4 + 3, প্ৰথম আমি এই সংখ্যা দুটা যোগ কৰিম, 5 আৰু 4, 5 আৰু 4 যোগ কৰি কিমান পাম, 9, তাৰপিছত যোগ 3, তাৰপিছতহে 3 সংখ্যাটো যোগ কৰিম, অৰ্থাৎ 9 × 3 = 12, বুজি পালা। তেনেকৈ গটো আছে, 3 + 3 + 3, গটো আছে 3 + 3 + 3, 3 × 3 কিমান, 6, 6 × 3, এই 3টো তললৈ নামি আহিলে 6 × 3 = 9, এইটো আনচাৰ। এই 8 দুডাল নাপাতিবা আকৌ দেই। তাৰপিছত আছে ঘৰটো 2, 7, 1, ঘৰো আছে 2, 7,
এক, দুই হাতে কিমান ন, তাৰপিছত এক যোগ কৰিম ন একে দহ আনচাৰ। এই আঁচডাল এই তলৰ আঁচডাল মই বুজাবলৈহে তোমালোকক দেখাইছোঁ, তোমালোকে বহীত পাতি নিবা। তাৰপিছত আহিলে যোগ কৰা, যোগ কৰা ইয়াতে কৰি দিছোঁ, তোমালোকে বহীত পাতিবা। ঠিক আছে, তিনিয়ে পাছে আঠ, আঠে দুয়ে দহ। নেওঁতাখন খুবেই মুখস্থ লাগিব, নহ'লে অংক কৰিবলৈ দিগদাৰ হ'ব। মই সেইকাৰণে বাৰে বাৰে কৈছোঁ নেওঁতাখন মুখস্থ কৰিবা। চাৰি সাত এঘাৰ, এঘাৰ তিনিয়ে চৈধ্য, সাতে চাৰি এঘাৰ, এঘাৰ পাছে ষোল্ল। তাৰপিছত আছে ছয় ছয় বাৰ, বাৰ ছয় ওঠৰ, তো আনচাৰটো ওঠৰ হ'ব। তাৰপিছত ওঙটো আছে, ওঙটো দিছা নাই, এককৰ ওঠৰ পোনে পোনে যিটো শিকাইছে আমি সেইটো যোগ কৰিম। প্ৰথম একৰ লগত শূন্য যোগ কৰিলে এক হ'ব, একে পাছে ছয়, তেনেকৈ দুয়ে তিনিয়ে পাঁচ, পাছে চাৰিয়ে ন। তাৰপিছত আমি একক গ্ৰহৰ সংখ্যাকেইটা যোগ কৰিম, হাতে পাছে বাৰ, বাৰ একে তেৰ, তিনি উকলিলে এক, দুয়ে একে তিনি, তিনি তিনি ছয়, উকলা একে, ছয় একে সাত, তেসত্তৰ। তাৰ পিছৰটো দুয়ে নয় এঘাৰ হ'ব, এঘাৰ এক, উকলিব এক, চাৰিয়ে তিনিয়ে সাত, সাতে একে আঠ, আঠে একে ন, একানব্বৈ। এনেকৈ তিনি হাতে দহ, দহে দুয়ে বাৰ, দুই উকলিব এক, পাঁচে একে ছয়, ছয় একে সাত, সাতে একে উকলা একে, চৰি এইটো হাতে একে আঠ হ'ব, এইটো আঠ, এইটো আঠ অৰ্থাৎ বিৰাশী, এইটো দুই, এইটো আঠ। ইয়াৰ পিছত পিছৰ অংকটোলৈ আহিছোঁ, সাত নম্বৰটোত দিছে তলত দিয়া বাকচৰ সংখ্যাবোৰ কাৰচিনৰ দিশত থিয়কৈ আৰু পথালিকৈ যোগ কৰি হাৰিবোৰত থকা খালী ঘৰবোৰত যোগফলটো লিখিবলৈ কৈছে। আমাক পথালিকে কৰিবলৈ কৈছে আৰু থিয়কৈ যোগ কৰিবলৈ কৈছে। গোটেই সংখ্যাকেইটা যদি পথালিকে যোগ কৰোঁ, তিনিয়ে চাৰিয়ে সাত, হাতে পাছে হ'ব বাৰ, তেনেকৈ দুই একে তিনি, তিনি আঠে এঘাৰ। তাৰপিছত আছে সাতে ছয় তেৰ, তেৰ নয় বাইছ। এবাৰ আমি থিয়কৈ যোগ কৰিম, আঠে পাছে তেৰ, দেখিলে আঠে পাছে তেৰ, তেৰ নয় বাইছ, একেটাই পাইছোঁ এই সংখ্যাকেইটা। তেনেকৈ চাৰিকে পাঁচ, পাছে ছয় এঘাৰ, তিনি দুয়ে পাঁচ, পাছে হাতে বাৰ, অৰ্থাৎ আমি পথালিকে যোগ কৰিলেও একেটাই পাম আৰু থিয়কৈ যোগ কৰিলেও একে সংখ্যাকেইটাই পাম, এই খালী ঠাইটোত বহাব নালাগে। পিছৰটো আছে একে হাতে আঠ, আঠে ছয় চৈধ্য, নয় দুই এঘাৰ, এঘাৰ তিনিয়ে কিমান চৈধ্য, আঠে ছয় চৈধ্য, চৈধ্য পাছে ঊনৈছ, তেনেকৈ এবাৰ থিয়কে কৰিম, নয়কে দহ, দহে আঠে ওঠৰ, সাতে দুয়ে ন, নয় ছয় পোন্ধৰ, ছয় তিনিয়ে ন, নয় পাছে চৈধ্য, দেখিলা একেবাৰে জি। ইয়াৰ পিছত আঠ নম্বৰটোলৈ আহিছোঁ, তলত দিয়া সংখ্যাৰ শাৰীটোৰ দুটাকৈ সংখ্যা যোগ কৰি যোগফলটো তলৰ শাৰীত সংখ্যাবোৰৰ মাজত দিয়া বাকচত ভৰাবলৈ কৈছে। ইয়াত এটা উদাহৰণ দিয়ে দিছে চোৱা, আমাৰ কি হ'ব, তিনিয়ে একে কি হৈছে যোগ কৰি পাইছে চাৰি, তিনিয়ে পাছে যোগ কৰি পাইছে আঠ, এতিয়া আমি কি কৰিম, পাছে হাতে যোগ কৰিম, পাছে হাতে যোগ কৰিলে পাম আমি পাছে হাতে কিমান বাৰ, তেনেকৈ হাতে নয় কিমান ষোল্ল, নয় এঘাৰ কিমান বিছ, এঘাৰ তেৰ কিমান তিনি একে চাৰি, একে একে দুই চৌবিছ। এইকেইটা মুখতে উলিওৱা যোগ, আকৌ এবাৰ কৈ দিছোঁ, চাৰিটো পাইছোঁ এক আৰু তিনি যোগ কৰি, আঠটো পাইছোঁ তিনি আৰু পাঁচ যোগ কৰি, এনেকৈ বাৰটো পাইছোঁ পাঁচ যোগ সাত যোগ কৰি বাৰ পাইছোঁ, তেনেকৈ ষোল্লটো সাত আৰু ন যোগ কৰি, বাকীকেইটা একেই। পিছৰটো আছে পাঁচে দহে পোন্ধৰ, দহে পোন্ধৰে হ'ব পঁচিছ, পোন্ধৰে বিছে হ'ব পঁয়ত্ৰিছ, বিছে পঁচিছে হ'ব পঞ্চল্লিছ, পঁচিছ যোগ ত্ৰিছে হ'ব
পঁচপন্ন, ত্ৰিশে পঁয়ত্ৰিশে হ'ব পঁয়ষষ্ঠি। ইয়াত দেখিছানে তোমালোকে, পোন্ধৰ, পঁচিছ, পঁয়ত্ৰিছ, পঞ্চল্লিছ, পঁচপন্ন, পঁয়ষষ্ঠি, অৰ্থাৎ ইয়াত কি কি দহ দহকৈ বাঢ়ি গৈছে সংখ্যাবোৰ। এইখিনি আছিলে। তাৰপিছত ন নম্বৰটোলৈ আহিছোঁ। এই যোগকেইটা বুজি পালা হয়তো, যোগ কৰিছোঁ মাত্ৰ, দহে পোন্ধৰে পঁচিছ, পোন্ধৰে বিছে পঁয়ত্ৰিছ, বিছে পঁচিছে পঞ্চল্লিছ, তেনেকৈ। বাকী ন নম্বৰটোলৈ আহিছোঁ, চল্লিছে চল্লিছে হ'ব আশী। ইয়াত কৈছে চোৱা, তলৰ যোগবোৰ খৰকৈ কৰা, গতিকে আমাৰ নেওতাখন খুব মতে মুখস্থ লাগিব, নেওতাখন মুখস্থ নহ'লে দিগদাৰ হ'ব। সেইকাৰণে তিনি তিনি কিমান, ছয়, আৰু শূন্য শূন্য শূন্য, একেবাৰে ইজি। তোমালোকে এনেকৈ শূন্য দিয়া থাকিলে এটা কাম কৰিবা, শূন্য দিয়া থাকিলে কি হ'ব চোৱা, একে একে দুই, দুই একে তিনি পাতি ল'বা, তাৰপিছত শূন্য কেইটা আছে, তিনিটা আছে, তিনিটা শূন্য যোগ কৰিলেতো কি হ'ব, শূন্য হ'ব। তাৰপিছতো আছে ত্ৰিছ, বিছ, পঞ্চাছ, তিনি দুই পাঁচ, পাঁচে চাৰিয়ে ন, আৰু শূন্যটো আছে, গতিকে শূন্যটো বঢ়াই দিবা এইভাগে। তাৰপিছত বিছে সত্তৰ কিমান হ'ব, দুয়ে হাতে ন, আৰু শূন্যটো আছে, শূন্যটো নব্বৈ, অৰ্থাৎ নব্বৈ। বিছে চল্লিছে কিমান, ষাঠি, দহ বিছ চল্লিছ কিমান হ'ব, দহে বিছে ত্ৰিছ, ত্ৰিছে চল্লিছে সত্তৰ, তেনেকৈ জটো পঞ্চাছ বিছ দহ, পঞ্চাছে বিছে সত্তৰ, সত্তৰে দহে আশী। ইমানখিনি আছিলে আজি, নেক্সট ভিডিঅ'টো তোমালোকৰ দহ নম্বৰটোৰ পৰা কৰা। আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ, আৰু বুজি পালা নাই তলত কমেণ্ট কৰি জনাবা, আৰু ভিডিঅ'টো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি থবা ইয়াৰ পিছৰ ভিডিঅ'টো পাবলৈ। গতিকে আজি ইমানতে ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ, থেংক ইউ।